নমস্কাৰ স্বাগতম জনাইছোঁ কোনটো এপছৰ ব্যৱহাৰ কৰি আমি এনেদৰে লিখিব পাৰোঁ অৰ্থাৎ আপোনালোকে তলফালে মোৰ এখন ফটো দেখা পাইছে য'ত আমাৰ নিজৰ চেনেলটোৰ নাম লিখা আছে এই চেনেলটোৰ নাম বা আমি এনেকৈ বেকগ্ৰাউণ্ড দি আমাৰ অসমীয়াত বা বিভিন্ন মিডিয়ামত আমি কেনেদৰে লিখিব পাৰিম বা কোনটো এপছ ব্যৱহাৰ কৰি এনেদৰে লিখা হৈছে আজিকালি এই বস্তুটো অসমত ভাইৰেল হৈ আছে বিভিন্ন এই লকডাউনৰ সময়খিনিত আপুনি ফেচবুকে কওক বিভিন্ন ধৰণৰ ছ'চিয়েল মিডিয়া এপছ হেলতে কওক বিভিন্ন ধৰণৰ ষ্টাইলত আমি দেখা পাইছোঁ যে এই ধৰণৰ নামসমূহ লিখি দিয়া হৈছে আৰু আমি ৰিকুৱেষ্ট কৰি আছোঁ হয় প্ৰত্যেকজনকে যে আমাৰ নামটো আপোনালোকে লিখি দিয়ক কমেণ্ট কৰিছোঁ চ' আপোনালোকে চাই লওক আপোনালোকে নিজেও নিজৰ মোবাইলতে আপুনি নিজৰ নামটো বা আপোনাক দহজনকো আপুনি লিখি দিব পাৰিব বা আপোনাৰ লগৰখিনিক লিখি দি আপুনি সহায় কৰিব পাৰিব বা লোকক ৰিকুৱেষ্ট কৰিবলগীয়া নহয় নমস্কাৰ বন্ধুসকল মোৰ নাম হৈছে শ্ৰী অংকুৰ শৰ্মা আৰু আপোনালোকে চাই আছে আপোনালোকৰ আপোন চেনেল গভৰ্ণমেণ্ট আছাম য'ত অসম তথা কেন্দ্ৰীয় চৰকাৰৰ বিভিন্ন চাকৰিৰ লগতে চাকৰি সম্পৰ্কে বিভিন্ন তথ্য পাতি আৰু প্ৰয়োজনীয় প্ৰশ্নসমূহ আলোচনা কৰা হয় লগতে বিভিন্ন ধৰণৰ প্ৰয়োজনীয় যিবোৰ ৰিচেণ্টলি চলি থাকে সেই বিষয়েও আলোচনা কৰা হয় যদিহে আপোনালোকে ভিডিঅ'টো চাই ভাল পায় নিশ্চয় ভিডিঅ'টো লাইক কৰিব আৰু আপোনালোকৰ বন্ধু বান্ধৱী আৰু সা সম্বন্ধীয় আমাৰ ভিডিঅ'টো শ্বেয়াৰ কৰক যাতে তেওঁলোকে এই ভিডিঅ'ৰ পৰা উপকৃত হয় আৰু এই কথাখিনি জানিব পাৰে বলক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ প্ৰথমে এইখিনি কাম কৰিবৰ কাৰণে আমাক এপছৰ দৰকাৰ হ'ব মই বলক আপোনালোকক মই মোবাইল স্ক্ৰীণত লৈ গৈ সেই এপছটো কোনটো এপছ আৰু এই এপ দেখাই দিওঁ প্ৰথম প্লে ষ্ট'ৰত যাওঁ প্লে ষ্ট'ৰৰ পৰা প্ৰথম এপছটো ডাউনলোড কৰি লওঁ ইয়াৰ বাবে আপুনি আহিব প্লে ষ্ট'ৰলৈ মই এতিয়া বৰ্তমান প্লে ষ্ট'ৰত আছোঁ আপোনালোকে দেখা পাইছে প্লে ষ্ট'ৰলৈ আহিব আৰু প্লে ষ্ট'ৰত গৈ আপুনি এটা এপছ লিখিব এপছটোৰ নাম হৈছে পিক্সেল লেব পিক্সেল লিখিব PIXEL পিক্সেল লেব আৰু এতিয়া বৰ্তমান ইয়াত অ'পেন হৈ আছে কাৰণ মোৰ মোবাইলটোত ইনষ্টল হৈ আছে চ' আপোনালোকে এইবাৰ যদি আপোনাৰ মোবাইলত ইনষ্টল নাই অনুগ্ৰহ কৰি ইনষ্টল কৰি ল'ব ইনষ্টল কৰি অ'পেন কৰিব মই ইয়াৰ পৰাই অ'পেন কৰি দিছোঁ আপুনি বাহিৰৰ যিখন আপোনাৰ স্ক্ৰীণ আছে হোম স্ক্ৰীণৰ পৰা আপুনি কৰিব পাৰে আৰু কৰাৰ পিছত ইয়াৰ ইণ্টাৰফেচটো এইদৰে খোল খাব এখন ডিফল্ট বেকগ্ৰাউণ্ড খোল খাইছে ইয়াত বিভিন্ন ধৰণৰ বেকগ্ৰাউণ্ড আছে আপুনি তলফালে চাব পাৰে তলফালে এনেকুৱা ধৰণৰ কিছুমান ইয়াত ৰেডিমেড বেকগ্ৰাউণ্ড আছে এই ৰেডিমেড বেকগ্ৰাউণ্ডসমূহ আপোনালোকে ইয়াত দিম বুলি ক'লে দিব পাৰে ফৰ এক্সাম্পল এনেকুৱা ধৰণৰ বেকগ্ৰাউণ্ড আপোনালোকে যদি দিম বুলি কয় দিব পাৰে এইখিনি হৈছে আমাৰ ইয়াত থকা বেকগ্ৰাউণ্ড কিন্তু মই প্ৰথম ডিফল্ট ৰাখিছোঁ ডিফল্ট ৰখাৰ পিছত আমি যিহেতু আমাৰ নিজৰ বেকগ্ৰাউণ্ড দিম চ' মই ডিফল্ট ৰাখিলোঁ আৰু ডিফল্ট ৰখাৰ পিছত আপোনালোকে ইয়াত মাই টেক্স আছে চ' ইয়াত নিউ টেক্সৰ ওপৰত আপোনালোকে ক্লিক কৰিব ক্লিক কৰিলে একো নহয় তলফালে আপোনালোকে একদম লাষ্টৰ ফালে দেখা পাইছে এটা য'ত আমাৰ যিটো ফ্ৰণ্ট হয় চ' ফ্ৰণ্টৰ ওপৰত আমি ক্লিক কৰিলোঁ আৰু ইয়াত ইডিট অপশ্যনটো আছে চ' ইডিট কৰিব ইডিট কৰিলে আপুনি ইয়াৰ কাৰণে আপুনি যি ভাষা লিখিব বিচাৰে সেইখন কীবৰ্ড আপোনাৰ মোবাইলত ইনষ্টল লাগিব মোৰ ইয়াত অসমীয়া ইনষ্টল হৈ আছে চ' মই অসমীয়াত মোৰ নিজৰ নামটোকে মই লিখি দেখাই দিছোঁ অংকুৰ চ' মই ইয়াত অলৰেডি লিখি থোৱা আছিলে চ' মই ইয়াত অকল প্ৰেছ কৰিলোঁ আৰু ইয়াত অ'কে কৰি দিলোঁ লিখাৰ পিছত আপুনি নিজৰ নামটো যি লিখিব বিচাৰে লিখিব পাৰে মই যেনেকৈ অলপ আগত মোৰ আপোনাৰ থাম্বনেইলটো দেখা পাইছিলে আমাৰ চেনেলটোৰ নাম মই ইংলিছত লিখি ৰাখিছোঁ চ' ইয়াত ইংলিছতো লিখিব পাৰে বা আপোনাৰ বেলেগ মিডিয়ামতো লিখিব পাৰে তাৰ পৰা আপুনি কীবৰ্ডখন প্লে ষ্ট'ৰৰ পৰা ডাউনলোড কৰি ল'ব যদি আপোনাৰ মোবাইলত নাই তেতিয়াহ'লে ইয়াত মোৰ অসমীয়া আৰু ইংলিছ মিডিয়ামে আছে বেলেগ মিডিয়ামৰ কীবৰ্ড মোৰ কম্পিউটাৰত মোবাইলত ইনষ্টল হৈ থকা নাই প্ৰথমতে আমি নামটো লিখিলোঁ চিম্পুলকৈ অংকুৰ ইয়াৰ পিছত আমি কৰিবলগীয়া কি আছে তলফালে আপোনালোকে দেখা পাইছে বিভিন্ন ধৰণৰ ষ্টাইল আছে ইয়াত ফ্ৰণ্টৰ পৰা আপুনি যেতিয়া ক্লিক কৰে ইয়াত আপোনালোকে বিভিন্ন ধৰণৰ ষ্টাইল দেখা পাব প্ৰথম ষ্টাইলছ আছে চ' ষ্টাইল আপুনি দিম বুলি ক'লে দিব পাৰে ব্ৰাউজ কৰি দিব পাৰে চ' ইয়াত কিছুমান ষ্টাইল তেওঁলোকৰ ফালৰ পৰা প্ৰভাইড কৰা হৈছে আৰু মাই ষ্টাইলত যদি আপোনালোকৰ কিবা থাকে দিব পাৰে চ' মোৰ ইয়াত কোনো ধৰণৰ ষ্টাইল নাই মই ডিফল্ট ষ্টাইলৰ পৰা মই কিবা এটা ষ্টাইল চিলেক্ট কৰিছোঁ চ' আপোনালোকে যদি কিবা ষ্টাইল লাগে চ' ষ্টাইল আপোনালোকে বিভিন্ন ধৰণৰ ষ্টাইল আপোনালোকে হেৰিত পাই যাব কি ক'ব বিচাৰিছোঁ মই আপোনালোকে যিকোনো এটা ব্ৰাউজাৰত গৈ বিভিন্ন ধৰণৰ ষ্টাইল অসমীয়া ষ্টাইল আপোনালোকে ক্লিক কৰিব অসমীয়া ষ্টাইলবিলাক আপোনালোকে পাই যাব চ' নেক্সট অপশ্যনটো এডিট কৰাটো দেখালোঁ যদি কিবা কাৰণে আপোনালোকে ডিলিট কৰিবলগীয়া হয় ডিলিট কৰিব পাৰে নেক্সট কপি অপশ্যন আছে তাৰপৰা নেক্সট টু ফ্ৰণ্ট আৰু টু বেক আছে আপুনি পিছফালে বা আগফালে নিব পাৰে তাৰ আগতে আমি যদি বেকগ্ৰাউণ্ডখন মই এতিয়া আনিম কিন্তু বেকগ্ৰাউণ্ডখন অনা নাই তাৰ আগতে আমি ষ্টাইলখিনি চালে বিভিন্ন ধৰণৰ ষ্টাইল আছে আপুনি ষ্টাইল কৰিব পাৰে মই সকলো ধৰণৰ ষ্টাইল আপোনাক কৰি দেখুওৱা নাই চাইজটো কিছু ডাঙৰ কৰিব লাগে চ' চাইজত ক্লিক কৰিব আৰু ইয়াত চাইজটো আপোনাক যিমান ডাঙৰ লাগে আপুনি সেইদৰে ডাঙৰ কৰিব পাৰিব আৰু ইয়াক ৰোটেট কৰিম বুলি ক'লে তলফালৰ যিটো স্মাইল ফেচ টাইপ বনি আছে তাত আপুনি ধৰি ইয়াক বস্তুটো ৰোটেট কৰিব পাৰে আপোনাক যদি ৰোটেশ্যন লাগে অ'কে কৰি দিব তাৰপিছত আপোনালোকৰ নেক্সট ইয়াত বিভিন্ন ধৰণৰ কালাৰ আছে যদি ইয়াত আপুনি আখৰৰ কালাৰ দিব বিচাৰে দিব পাৰে চ' মই ইয়াত কি কালাৰ দিলে ভাল লাগে মই জাষ্ট ক্লিক কৰি চাওঁ যেনেকুৱা ধৰণৰ কালাৰ লাগে মই কালাৰ ইয়াত দিব পাৰিম চ' মই বৰ্তমান এনেকুৱা ধৰণৰ ৰঙা কালাৰ এটা দি ৰাখিছোঁ অ'কে কৰি দিলোঁ তাৰপিছত বিভিন্ন ধৰণৰ কালাৰ আছে টেক্সট ষ্টাইল আছে আপুনি ইয়াৰ ভিতৰত দিব পাৰে যদিহে আপোনাৰ ইয়াত অলৰেডি টেক্সট ষ্টাইল কম্পিউটাৰত থাকে আপোনাক দেখাব চ' ইয়াত মোৰ কোনো ধৰণৰ আপডেটত নাই চ' মোক দেখুওৱা নাই চ' নেক্সট মই অ'কে কৰিলোঁ যদি আপোনাৰ মোবাইলত থাকে তেতিয়া আপোনাক দেখাব বিভিন্ন তাৰ কাৰণে আপুনি বস্তুখিনি প্ৰথম ডাউনলোড কৰি ল'ব লাগিব ডাউনলোড কৰিলে আপুনি পাই যাব নেক্সট এটা ফ্ৰণ্ট আছে চ' আপুনি ইয়াৰ বিভিন্ন ধৰণৰ ফ্ৰণ্ট দিব পাৰে ইয়াত আপুনি দেখা পাইছে বিভিন্ন ধৰণৰ ফ্ৰণ্ট আছে চ' ফ্ৰণ্ট এপ্লাই কৰিব পাৰে আৰু ওপৰত চেঞ্জ হৈ গৈ আছে যদি আপুনি মন কৰে প্ৰত্যেকটো ফ্ৰণ্টতে মই যদি ক্লিক কৰোঁ খুব কম পৰিমাণে চেঞ্জ হৈছে কাৰণ এইখিনি ইয়াৰ লগত অহা ডিফল্ট ফ্ৰণ্ট হয় চ' ইয়াত অসমীয়া ষ্টাইলটো আপোনালোকে অসমীয়া ষ্টাইলটো আমি যিটো ধৰণৰ দেখা পাইছোঁ সেই ধৰণৰ ষ্টাইল আপুনি নাপাব তাৰ কাৰণে মই ইতিমধ্যে কৈছিলোঁ আপোনালোকে কি কৰিব অসমীয়া যিটো ষ্টাইল আমাৰ বিভিন্ন ধৰণৰ অসমীয়া ষ্টাইল আমি পাওঁ সেই অসমীয়া ষ্টাইলবিলাক আপোনালোকে ডাউনলোড কৰি ল'ব
সো মই প্ৰথমতে জাষ্ট চিম্পলকৈ আপোনালোকক দেখাবৰ কাৰণে এটা টিউটৰিয়েল হিচাপত বনোৱা নাই মই চিম্পলকৈ দেখাইছোঁ অ'কে কৰিলোঁ চ' চিম্পলকৈ মই ৰাখিছোঁ নেক্সট ইয়াত আপোনালোকৰ ফ্ৰণ্ট অপশ্যন আছে বিট আপোনালোকৰ ষ্টাইল লিখা আছে আপোনালোকে বল্ড ইটালিক আণ্ডাৰলাইন বিভিন্ন ধৰণৰ কাম আপোনালোকে ইয়াত কৰিব পাৰিব যদি কৰিম বুলি ভাবে ইটালিক আই ফৰ ইটালিক হয় এনেধৰণৰ বিভিন্ন ধৰণৰ ষ্টাইল আপোনালোকে দিব পাৰিব দিম বুলি ক'লে ঠিক সেইদৰে বিভিন্ন ধৰণৰ বস্তু আছে আপোনালোকে যিখিনি কৰি চালে নিশ্চয় গম পাব বা কেনেধৰণে আপুনি 3D কৰিব বা 3D টেক্সট 3D টেক্সট লাগে 3D টেক্সট কৰি দিব পাৰে আনেবল কৰিলে 3D টেক্সট হৈ যাব চ' অ'কে কৰিলোঁ অ'কে কৰাৰ পিছত মই অলপ টেক্সটত মাজত নিব বিচাৰিছোঁ আৰু ইয়াৰ মই পিছফালে বেকগ্ৰাউণ্ড আনিব বিচাৰিছোঁ চ' ইয়াৰ কাৰণে আপোনালোকে কি কৰিব লাগিব আপোনালোকক যেনেকুৱা ধৰণৰ বেকগ্ৰাউণ্ড লাগে তেনেকুৱা ধৰণৰ বেকগ্ৰাউণ্ড আপুনি যিকোনো ব্ৰাউজাৰত গৈ আপোনালোকে ডাউনলোড কৰি ল'ব বা আমি ফটো মাৰিও নিজে মোবাইলত ফটো মাৰি ছেভ কৰি কৰিব পাৰোঁ বা লগালগ আপুনি যদি কৰিব বিচাৰে মই চ' ইয়াৰ কাৰণে আপোনালোকে ওপৰফালে যাব লাগিব যিটো তিনিটা ডট আছে 3 ডটছ আছে 3 ডটছৰ ওপৰত আপুনি ক্লিক কৰিব আৰু এখন আপোনালোকে ধুনীয়াকৈ এখন দেখা পাব ইয়াত বিভিন্ন ধৰণৰ অপশ্যন আছে আপোনাক ফুল স্ক্ৰীন প্ৰথম আছে ইউজ ইমেজ ফ্ৰম গেলাৰী আপুনি যদি ইমেজৰ পৰা গেলাৰীৰ পৰা ইউজ কৰিব বিচাৰে কৰিব পাৰে ফুল স্ক্ৰীন আছে ফুল স্ক্ৰীন ইউজ কৰিব পাৰে ইউজ ইমেজ ফ্ৰম কেমেৰা আপুনি যদি মোবাইলত ফটো মাৰি কৰিব পাৰে তাৰপৰা ইমেজ চাইজ আপোনাৰ ইমেজখনৰ চাইজ আপুনি যদি চিলেক্ট কৰে বিভিন্ন ধৰণৰ অপশ্যন আছে আপুনি ইয়াত ল'ব পাৰে কৰিম বুলি ক'লে চ' মোক এতিয়া লাগে মই অলৰেডি প্লেগ্ৰাউণ্ডত আমাৰ যিখন বৰ্তমান চলি আছে মই যিটো থাম্বনেইল দেখাইছিলোঁ চ' জবা ফুলৰ পৰা চ' মই সেই জবা ফুল বা গোলাপ ফুল এপাত আপোনালোকক মই কৰি দেখাম মই দুখন ইয়াত ইমেজ ডাউনলোড কৰি ৰাখিছোঁ চ' মই ইয়াত ইউজ ইমেজ ফ্ৰম গেলাৰী ক্লিক কৰিলোঁ আৰু ক্লিক কৰাৰ পাছত মোক ইয়াত মাই গেলাৰীত লৈ গৈছে চ' মাই গেলাৰীত যোৱাৰ পিছত আমাৰ ইয়াত মই দেখা পাইছোঁ মই গোলাপ ফুল পৰা ক্লিক কৰিলোঁ চ' মই গোলাপ ফুল পৰা ক্লিক কৰি ইয়াত গোলাপ ফুল পাত মই কৰি ৰাখিব বিচাৰিছোঁ চ' মোক চাইজটো কেনেকুৱা ধৰণৰ লাগে সুধিছে মোক ইমানটো লাগে নে আপুনি ইয়াত বেলেগ বেলেগ ষ্টাইলৰ চাইজ ল'ব পাৰে আপুনি দেখা পাইছে বিভিন্ন ধৰণৰ ষ্টাইল ইয়াত আপোনালোকে দিব পাৰে কিমান চাইজৰ আপোনাক দৰকাৰ হৈছে চ' মোক এনেকৈ লাগে নে দীঘলকৈ লাগে নে পথালিকৈ লাগে আপুনি গোটেই বস্তুখিনি চিলেক্ট কৰিব চ' মোক ইমান ডোখৰ লাগে বা কোন ডোখৰ লাগে বা যদি মোক গোটেই স্ক্ৰীনখন লাগে মই গোটেই স্ক্ৰীনখন ল'ব পাৰোঁ চ' গোলাপ ফুল বা মোক এনেকৈ দুপা লাগে বা দুপাৰ ওপৰ গোলাপ ফুলখিনি লাগে চ' এনেকুৱা ধৰণৰ মই ৰাখিলোঁ ৰখাৰ পিছত ইয়াত আপুনি ৰাইট চিনডালত ক্লিক কৰিব ই অ'কে হৈ যাব ঠিক আছে ইয়াত ধুনীয়াকৈ অংকুৰ আৰু আখৰটো আপুনি নিজৰ হিচাপত য'ত লাগে তাত লৈ যাব পাৰিব এইদৰে আপুনি ইয়াৰ আপোনাৰ নিৰ্দিষ্ট ষ্টাইল দিব পাৰে লগতে আমি দেখা পাইছোঁ কিছুমান বাটাৰফ্লাই দিয়া হৈছে চ' বাটাৰফ্লাইটো আপুনি ৱেব ব্ৰাউজাৰৰ পৰা ডাউনলোড কৰি ল'ব আৰু ইয়াত আনি আপোনালোকে ধুনীয়াকৈ টেক্সটটো ইনক্লুড কৰিব পাৰে এডিট কৰি ল'ব এডিট কৰিলে ধুনীয়াকৈ টেক্সট দিব পৰা যাব সেই তাৰ কাৰণে একো কৰিব দৰকাৰ নাই আপোনালোকে ধুনীয়াকৈ য'ত এডিট অপশ্যন আছে এডিট কৰিলে এডিট বস্তুটো হৈ যাব আৰু যদি হৈ গ'ল এইদৰে আপুনি গৈ লাষ্ট ছেভ কৰিব ছেভ কৰিবৰ কাৰণে প্লাছডালত নহয় প্লাছডালত কৰিলে কি হ'ব আমি দেখাই দিছোঁ ইয়াত টেক্সট কাৰেণ্ট ডেট এইবিলাক আপোনালোকে অপশ্যনবিলাক পাব ফ্ৰম গেলেৰী মোক দৰকাৰ নাই মই ছেকেণ্ড অপশ্যনটোত ক্লিক কৰিম ইয়াত লিখা আছে ছেভ এজ প্ৰজেক্ট বা ছেভ এজ ইমেজ আপোনাক ইমেজ হিচাপত লাগে নে প্ৰজেক্ট হিচাপত লাগে যদি মোক প্ৰজেক্ট হিচাপত লাগে মই ছেভ কৰিলোঁ আৰু ইয়াত প্ৰজেক্ট নেমটো আপুনি দিব পাৰে চ' ইয়াত মই ইংলিছ হৈ আছোঁ চ' ইংলিছ কৰি লওঁ কীবৰ্ডখন আৰু ইয়াত চাপ'জ মাই নেম বুলি মই ইয়াত ছেভ কৰি দিলোঁ অ'কে কৰি দিলে এইদৰে আপোনাৰ প্ৰজেক্টটো ছেভ হৈ গ'ল আৰু ইয়াত আপুনি দেখা পাইছে প্ৰজেক্ট ছেভ হ'ল চ' এইটো তেওঁলোকৰ ফালৰ পৰা এটা এডভাৰটাইজমেণ্ট আহিলে চ' এডভাৰটাইজমেণ্টটো মই বেক কৰি দিলোঁ এইদৰে আপুনি আপোনাৰ ষ্টাইলত বিভিন্ন ধৰণৰ নাম বনাব পাৰে যিটো বৰ্তমান ট্ৰেণ্ডিং চলি আছে বুলি ক'ব পাৰে বিভিন্ন ধৰণৰ ছ'চিয়েল মিডিয়াত আমি দেখা পাইছোঁ বিভিন্ন ঠিক এইদৰে আপুনি এটা চিম্পল এপছৰ সহায়ত আপুনি ব্যৱহাৰ কৰি আপুনি গোটেই কামখিনি কৰিব পাৰে অলপ কিছু আপোনাৰ মোবাইলত বস্তু দৰকাৰ হ'ব যেনেকৈ ধৰি লওক এটা বেকগ্ৰাউণ্ড কিছুমান দৰকাৰ হ'ব কিছুমান ফ্ৰণ্ট ষ্টাইল দৰকাৰ হ'ব কাৰণ অসমীয়া ষ্টাইল কিছুমান আমাৰ কম্পিউটাৰত নাথাকে যদি ইংলিছ ষ্টাইলবিলাক থাকে চ' ফ্ৰণ্ট ষ্টাইল এটা অসমীয়া বা আপুনি যি মিডিয়ামতে ইউজ কৰে বাংলা বড়ো যি মিডিয়াম ইউজ কৰে তাৰ কীবৰ্ডখন আপুনি বিচাৰি উলিয়াব লাগিব আৰু আপোনাৰ এপছটোত আপুনি ডাউনলোড কৰিলে তিনিটা বস্তুৰ সহায়ত অতি সহজে আপুনি এই বস্তুবিলাক কৰিব পাৰে যদিহে ভিডিঅ'টো চাই ভাল পালে নিশ্চয় ভিডিঅ'টো লাইক কৰিব আৰু লগতে আপোনালোকৰ বন্ধু বান্ধৱী আৰু সহমতীয় ভিডিঅ'টো শ্বেয়াৰ কৰক যাতে তেওঁলোকে এই সম্পৰ্কে জানিব পাৰে কাৰণ মই বহুতো ছ'চিয়েল মিডিয়াত দেখা পাইছিলোঁ বহুতে ৰিকুৱেষ্ট কৰে মোৰ নামটো লিখি দিয়া সেই হেতুকে ভিডিঅ'টো বনাবলগীয়া হ'ল যাতে আপুনি আপোনাৰ মোবাইলতে অতি সহজে এই বস্তুখিনি কৰিব পাৰে ইয়াকে ভিডিঅ'টো সমাপ্ত কৰিছোঁ ধন্যবাদ জয় অসম